ইন্ডিয়া অস্তিত্ব রক্ষার লগতে স্মার্ট আজি চাওক, আজি স্বাধীনতাৰ 75 বছৰ পাছত খুদ বিজেপি চৰকাৰে 10টা বছৰ কেন্দ্ৰত আৰু অসমত শাসন কৰাৰ পাছত আজি হাৰ্ট অফ দ্য আপাৰ আসাম সোণাৰী বা মৰাণৰ ৰাজহুৱা খেলপথাৰত চৰকাৰে তথাকথিতভাৱে সকলো সা সুবিধা প্ৰদান কৰিছোঁ বুলি কোৱাৰ পাছত, চৰকাৰে অৰুণোদয়কে ধৰি বিভিন্ন চাকৰি লাখ লাখ দি আছোঁ বুলি কোৱাৰ পাছতো আজি খিলঞ্জীয়া মানুহৰ অস্তিত্ব ৰক্ষাৰ দাবীত যিধৰণে হাজাৰ হাজাৰ মানুহ ইয়ালৈ ওলাই আহিছে, ৰদকো নেওচি তাৰ পৰা এই কথাটো স্পষ্ট যে আমাক কোনো এখন চৰকাৰে খিলঞ্জীয়া জাতিক আশ্বস্ত কৰিব পৰা নাই। কোনো এখন চৰকাৰ, সেয়া জাতীয় নায়ক, জাতি মাটিৰ ত্ৰাণকৰ্তা যোনেই নহওক লাগিলে, সকলোৱে শাসন কৰি যোৱাৰ পাছতো কিন্তু আমি খিলঞ্জীয়া মানুহ সুৰক্ষিত নহয়। আজি একে সময়তে চাওক, আমাৰ নগাঁৱত বাংলাদেশী মূলৰ মানুহে যদি আমাৰ এগৰাকী খিলঞ্জীয়া যুৱতীৰ গাত হাত দিছে, ধৰ্ষণ কৰিছে, একে সময়তে আমাৰ উজনি অসমত অনা অসমীয়া মানুহে আমাৰ খিলঞ্জীয়া জিমি দাসৰ ওপৰত হাত দিছে। এহাতেদি আমাৰ অস্তিত্বৰ প্ৰতি ভাবুকি আহিছে, জনসংখ্যাৰ বিস্ফোৰণ ঘটিছে, অন্যহাতেদি আমাৰ বজাৰ, আমাৰ অৰ্থনীতি, আমাৰ গোটেই টাউনৰ আটাইতকৈ ওখ ওখ মাটি, ৰাষ্ট্ৰীয়ভাৱে ওখ মাটি সকলো কাঢ়ি লৈছে। গতিকে আমাক এই মুহূৰ্তত আমাৰ মাটি ৰক্ষাৰ কাৰণে আমাক এখন আইন লাগে, আমাক 6 জনগোষ্ঠীৰ জনজাতিকৰণ লাগে, যাতে কোনো কাৰণত বাহিৰৰ মানুহ আহি অসমত মন্ত্ৰী বিধায়ক হ'ব নোৱাৰে। আমাক এখন আইন লাগে যেনেকৈ নাগালেণ্ডত 371A আছে, তাত বাহিৰৰ মানুহে মাটি কিনিব নোৱাৰে, যেনেকৈ ছিকিমত 371J আছে, তাত বাহিৰৰ মানুহে ইলেকশ্যন খেলিব নোৱাৰে, কৰ্ণাটকত যেনেকৈ 371G আছে, তাত সকলো ৰাজ্য চৰকাৰ চাকৰি স্থানীয় মানুহৰ কাৰণে সংৰক্ষিত, সেই ধৰণৰ আমাক আইন লাগে। অসম চুক্তিৰ 5নং 6নং দফা কাৰ্যকৰী কৰিব বুলি লেকচাৰ নহয়, আমাক কাৰ্যকৰীকৰণ লাগে আৰু অসমীয়া মানুহৰ অস্তিত্ব ৰক্ষা হ'ব লাগে। অন্যহাতে স্মাৰ্ট মিটাৰ অসমত নালাগে। যি স্মাৰ্ট মিটাৰ গুজৰাটত লগোৱা বন্ধ কৰিছে, ইউপিত লগোৱা বন্ধ কৰিছে, যি স্মাৰ্ট মিটাৰ গভৰ্ণমেণ্ট অফিচ, ইণ্ডাষ্ট্ৰি, কমাৰ্চিয়েলত লগাবলৈ আহিছিল, সেই স্মাৰ্ট মিটাৰ আমাক জাপি দিছে। স্মাৰ্ট মিটাৰ আমাক নালাগে আৰু অস্তিত্ব ৰক্ষাৰ যি সংগ্ৰাম, এই সংগ্ৰাম পুনৰ শক্তিশালী কৰিব লাগিব। কংগ্ৰেছ, বিজেপি, এজেপি কোনো আমাক সুৰক্ষিত কৰা নাই। চাওক, আমি আপুনি চাওক, কচুতলী শুনাৰ যিটো আপোনালোকে জানে, কচুতলীত গুৱাহাটী কাষৰীয়া যাত উচ্ছেদ কৰিছে, আমি তেওঁলোকক ঠিকে আছে ট্ৰাইবেল বেল্ট এণ্ড ব্লক উচ্ছেদ হ'ব লাগে বুলি কৃষক মুক্তি সংগ্ৰামী আমি সদায় কৈ আছোঁ, কিন্তু তাৰ কাষতে থকা হিন্দু বাঙালী গাঁওখন কিয় উচ্ছেদ কৰা নাই? তাৰ কাষতে থকা চিমেণ্টৰ ফেক্টৰীকেইটা কিয় উচ্ছেদ কৰা নাই? আমাৰ কথা যে আমি, মই প্ৰথমতেই ক'লোঁ, আমাক সকলো ধৰণৰ আগ্ৰাসনে আমাক নিষেধ কৰিছে। এহাতেদি বিদেশীয়ে যদি আমাক নিষেধ কৰিছে, বহিৰাগত বনিয়াই আমাক নিষেধ কৰিছে, এহাতেদি মুছলমান বাংলাদেশী যদি আমাৰ কাৰণে ভাবুকি, হিন্দু বাংলাদেশীও ভাবুকি, কিন্তু কংগ্ৰেছে যদি মুছলমান চেণ্ট্ৰিক ৰাজনীতি কৰে, বিজেপিয়ে যদি হিন্দু চেণ্ট্ৰিক ৰাজনীতি কৰে, সেই দুই ৰাজনীতিৰ মাজত আমি অসমীয়া মানুহ বলি হৈছোঁ নে নাই হোৱা? আমি বলিহালৰ ছাগলী হৈছোঁ। গতিকে আমাক হিন্দু নালাগে, মুছলমানো নালাগে। শুনোতা, কচুতলীত মুছলমান গাঁওখন যেনেকৈ এভেকশ্যন কৰিছে, তাৰ হিন্দু গাঁওখনো এভেকশ্যন কৰিব লাগিব। আৰু তাত থকা চিমেণ্ট ফেক্টৰী, অনা অসমীয়াৰ কেনেকৈ ট্ৰাইবেল বেল্ট এণ্ড ব্লকত চিমেণ্ট ফেক্টৰী বহালে, সেয়া উচ্ছেদ কৰিব লাগিব। সেইকাৰণে কৈছোঁ যে চৰকাৰে খেনুক দেখি ৰন্ধা বঢ়া, খেনুক দেখি দুৱাৰ বন্ধা নীতি নহ'লে নহ'ব, সকলো ধৰণৰ উচ্ছেদ কৰক, আমি সহযোগিতা কৰিম। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।